এছ আই এক্সামত এইকেইটা কুৱেশ্যন আহিছে। এটা কুৱেশ্যন দিছে কি কোভেক্সিন ইজ ডেভেলপ বাই, কোভেক্সিনটো কোনে ডেভেলপ কৰিছিলে এইটো আহিছিলে। এনচাৰটো ভাৰত বায়'টেক উইথ আই চি এম আৰৰ লগত কোভেক্সিনটো ডেভেলপ কৰিছিলে ভাৰত বায়'টেকে। তাৰপিছতে তাত আৰু এটা কুৱেশ্যন আহিছে হুইচ আহোম কিং ডাক জয়সাগৰ, জয়সাগৰটো জয়সাগৰ টেংকটো মানে কোনে খান্দিছিলে এইটো আহিছে, কোনজন আহোম কিং আৰু তাৰ আহোম নামটো আহিছে। ইয়াৰ আনচাৰটো হ'ব চুকৰুংফা, এইটো ৰুদ্ৰসিংহই খান্দিছিলে আৰু ৰুদ্ৰসিংহৰ আহোম নেমটো আছিলে চুকৰুংফা। তাৰপাছতে আৰু এটা ইজি কুৱেশ্যন আহিছে হোৱাৰ ডিড বুদ্ধ গেট নিৰ্বাণা, বুদ্ধই ক'ত নিৰ্বাণা পাইছিলে মানে এইটো সুধিছে। এইটো বুদ্ধগয়া ইন বিহাৰ, এইটো বহুত ইজি কুৱেশ্যন। এইটো ছেকশ্যন দিছিলে হু ৱাজ দ্য আছামিজ পাৰ্চন ইন 1933 ৰাউণ্ড টেবুল কনফাৰেন্সত, কোনজন অসমীয়া আছিলে এইটো দিছে। এইটো হৈছে চন্দ্ৰধৰ বৰুৱা, চন্দ্ৰধৰ বৰুৱা 1930 চনত ৰাউণ্ড টেবুল কনফাৰেন্সত আছিলে। আৰু দাণ্ডী মাৰ্চত কোনজন অসমীয়া জড়িত আছিলে এইটো দিছে, এইটো আছিলে লীলাধৰ বৰুৱা, তেখেতেই প্ৰথম দাণ্ডী মাৰ্চৰ লগত জড়িত আছিলে। আৰু বৰদলৈ ট্ৰফি কেতিয়া ষ্টাৰ্ট হৈ সুধিছিলে, বৰদলৈ ট্ৰফি 1952ৰ পৰা ষ্টাৰ্ট হৈছে। এইকেইটা কুৱেশ্যন আহিছে।